চালনিয়ে বেজিক হাঁহে তই ফুটা, এতিয়াৰ ৰাজনীতিৰ কথাবোৰো তেনেকুৱাই হৈছে। শেহতীয়াকৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰক টিভিৰ নেত্ৰীহে বুলি কটাক্ষ কৰিছে। গুৱাহাটীৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়েও কৈছে, মই মুখ খুলিলে গুৱাহাটীত থাকিব নোৱাৰিব মীৰা বৰঠাকুৰ। কিন্তু আচৰিতভাৱে গুৱাহাটী সমষ্টি পূৰ্বে প্ৰচাৰৰ সময়ত এনে বজৰুৱা আচৰণ কোনো প্ৰাৰ্থীয়ে কৰা নাছিল। আনকি বিগত নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী কুইন উজায়ো প্ৰতিদ্বন্দ্বী ববিতা শৰ্মাক ভগ্নীসম বুলিয়েই অভিহিত কৰিছিল। গুৱাহাটী লোকসভাৰ আসনখন তাহানিয়ে মৰ্যাদা সম্পন্ন কৰি তুলিছিল কিংবদন্তী বাওঁপন্থী নেতা গৌৰীশংকৰ ভট্টাচাৰ্যই। হেম বৰুৱা গুৱাহাটীৰ পৰা সাংসদ হৈছিল। গুৱাহাটীৰ পৰাই অসম আন্দোলনৰ পিছত জিকি গৈছিল দীনেশ গোস্বামী, যিসকলক সন্মান কৰিবলৈ দেশৰ প্ৰধানমন্ত্ৰীও বাধ্য হৈছিল। সংসদত হেম বৰুৱাক প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে সমীহ কৰিবলৈ বাধ্য হৈছিল। প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ সন্মানৰ পাত্ৰ আছিল সাংসদ দীনেশ গোস্বামী। দেশ জাতিৰ প্ৰতি নিস্বাৰ্থ সেৱা আৰু পাণ্ডিত্য আছিল তেওঁলোকৰ মূলধন। আনকি বিজেপিৰ বিজয় চক্ৰৱৰ্তী আৰু কংগ্ৰেছৰ কিৰীট চলিহাও আছিল ব্যক্তিত্বশালী। কিন্তু সকলোৱে ব্যক্তিত্বশালী বুলি ভবাৰ পিছতো মুখ খুলিয়ে বিজুলী কলিতা মেধিয়ে সকলোকে হতভম্ব কৰিলে। কাৰ্যত তেওঁ চৰিত্ৰখনন কৰিলে মীৰা বৰঠাকুৰৰ। আনহাতে গুৱাহাটীত প্ৰচাৰৰ সময়ত জয়ন্ত মল্ল বৰুৱাই চুকুৰালীৰ সৈতেও মীৰা বৰঠাকুৰক তুলনা কৰিলে। গৌৰীশংকৰ ভট্টাচাৰ্য, হেম বৰুৱা অথবা দীনেশ গোস্বামীয়ে প্ৰতিনিধিত্ব কৰা গুৱাহাটীৰ মৰ্যাদাখানি কৰিলে নেতাৰ মুখৰ চৰম তৰল কথাই। প্ৰচাৰৰ নামত তেওঁলোকে ব্যক্তিত্বও বিসৰ্জন দিলে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।